ভাঙি যোৱা সপোন, হেৰাই যোৱা প্ৰিয়জন, স্মৃতি হৈ ৰোৱা কিছু কাহিনী, এই সকলোবোৰেই আমাৰ বুকুত দুখৰ প্ৰলেপ সানি থৈ যায়। এই সুখী হ'ব খোজা মানুহৰ বুকুৰ কোনোবা এখিনিত কিছু দুখ থাকে। আমি জীৱনত প্ৰত্যেকেই সুখী হ'ব খোজোঁ। যন্ত্ৰণাত পৰি আমি কোনেও দুখী হ'ব নিবিচাৰোঁ। সেইবাবে আমি আমাৰ প্ৰিয়জনক শুভেচ্ছা জনাওঁ যে সুখী হৈ থাকা, সুখৰ অনুশীলন কৰা। আহক আজি দুখৰ কথাই পাতোঁ, কিছু মোৰ, কিছু আপোনাৰ। এই দুখ, যন্ত্ৰণা, বিষাদ এইবোৰৰ বৰ শেষ থাকেনে? তুমি গুচি যোৱাৰ পাছত দুখবোৰে আহি বুকুত জিৰাইছেহি। তুমি গুচি যোৱাৰ পাছত দুখবোৰে আহি বুকুত জিৰাইছেহি। এতিয়া তুমিহীনতাৰে মই সুখী হ'ব খুজিছোঁ। এতিয়া তুমিহীনতাৰে মই মোৰ বেচিজিল জীৱনটো সজাব খুজিছোঁ। তুমিহীনতাৰে মই ব্যস্ত হৈ থকাৰ ভীষণ আখৰা কৰিছোঁ। আমি আমাৰ পৰা ক্ৰমশ আঁতৰি আহিলোঁ। আমি আমাৰ পৰা ক্ৰমশ আঁতৰি আহিলোঁ। কথাবোৰ সহজ আছিল, দিনবোৰ পোহৰ আছিল। কথাবোৰ সহজ আছিল, দিনবোৰ পোহৰ আছিল। এতিয়া চৌপাশে মাথো বিষণ্ণ আবেলি, বিষাদ গধূলি। কেতিয়াবা ক'ৰবাত হঠাৎ লগ পাম তোমাক। তোমাৰ এষাৰি মাত শুনাৰ প্ৰবল ইচ্ছা এটাক বুকুতে সামৰি সিদিনা মই গুচি আহিম তোমাৰ কাষৰ পৰা। তোমাৰ সৈতে এষাৰি কথা নপতাকৈ, তোমাৰ ফালে এবাৰো মূৰ তুলি নোচোৱাকৈ। আচলতে কি জানা, সোঁৱৰণি হৈ সাৰি থকাই ভাল কিছু কাহিনী। এতিয়া বুজি উঠিছোঁ, দুখৰ শেষ নাথাকে, দুখৰ শেষ নাথাকে। কিছুমান বিষ আজীৱন কঢ়িয়াই ফুৰিব লগা হয়।